Digboi Barbill Khanatoni Bhaktimulok Gitor Anusthan Sampanna Dihanam Ahomor Shankari Sangitor Antargata Ebit Bishesh Sangit Shaili Srimanta Shankardev Aru Madhavdevor Dwara Rochito Anannya Sukha Kirtanor Dore Dihanam Somuhoto Bhagavanor Gunnam Mohima Kirtan Kora Hoy দিহা বা খোখাবোৰ নতুনকৈ ৰচনা কৰা যদিও নামৰ সংলগ্ন হিচাপে পৰিৱেশন কৰা পদবোৰ সাধাৰণতে কীৰ্তন দশম খোখা ৰত্নাৱলী আদি গ্ৰন্থৰ পৰাই লোৱা হয় নামসমূহৰ পৰিৱেশনৰ সুৰ লোকসুৰৰ প্ৰভাৱ স্পষ্ট ৰূপত পৰিলক্ষিত হয় ভক্তপ্ৰাণ ৰাইজৰ হিত সাধনৰ কাৰণে দুই নং বৰবিল সাৰ্বজনীন নামঘৰ পৰিচালনা সমিতিয়ে 22 অক্টোবৰত আয়োজন কৰা আধ্যাত্মিক গীতৰ অনুষ্ঠান দিহানাম পৰিৱেশন কৰে সুমধুৰ কণ্ঠৰে শিৱসাগৰ অমিয়া নেওগৰ দলটিয়ে বাদ্য সংগত কাৰীসকল ক্ৰমে বাহিত প্ৰতিম গগৈ হলত বিতুল পাটৰ অনুপম শইকীয়া নাগৰাত ৰিংকু মোহন নেও দিগন্ত শইকীয়া সহযোগী প্ৰিন্সিপিয়া কলিতা অম্বেশা মহন্ত ৰন্ধি বৰা বন্দী বৰা আৰু ঋষিতা ফুকন অনুষ্ঠানৰ আৰম্ভণিতে দিহানামৰ দলটি কমিটিৰ তৰফৰ পৰা ফুলাম গামোচা আৰু চেলেং চাদৰে আদৰণি জনায় সমিতিৰ সভাপতি পূৰ্ণানন্দ কোঁৱৰ সম্পাদক অনিল দত্ত আৰু সাংস্কৃতিক সম্পাদক জিতেন দত্তই কণ্ঠশিল্পী অমিয়া নেওগক এখন সম্বৰ্ধনা পত্ৰ প্ৰদান কৰে ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আসাম নিউজ শ্রীমতী অমিয়া নেও কলিতা আর দলক আমি আমার নামঘর আমন্ত্রণ করে আনিছ আর এটা দিহা নাম পরিবেশন করে আছে আমার এই নামঘর কমিটির এটাই চিন্তাধারা যে আমি যাতে প্রতি তিন মাসের মূরে মূরে এনে ধরনের অনুষ্ঠান আমি যদি আমার নামঘর আমি পাতিবলে সক্ষম হোক তেনেহলে আমি হয়তো অদূর ভবিষ্যতে আমার নবপ্রজন্মক আমি শক্তির উপর পালে টানি আনিবলৈ সক্ষম হোম আর যেবিলাক নিচাযুক্ত দ্রব্যর প্রতি যে আকৃষ্ট হয় সেই আকৃষ্টবিলাকে লাহে লাহে তারপরা আঁতরি আহি ভক্তি রসদুকে একটা সৎ পথত নিজকে নিজের জীবন নির্বাহ করব পাৰিব বুলি আশা করি আমি এনে ধরনের পদক্ষেপ লৈছো আর আগলে আমি লৈ যাব এই তাকে কয়ে আর সময় সামরণি পাই উপলক্ষে আজি দিহানামৰ অনুষ্ঠান আমি আয়োজন কৰিছোঁ দিহানাম ভাগিত অংশগ্ৰহণ কৰিছে শিৱসাগৰ আমগুৰিৰ অসমৰ এগৰাকী জনপ্ৰিয় শিল্পী অমিয়া নেও বাইদেৱে আমি আচলতে এটা চিন্তা কৰিছোঁ যে আধ্যাত্মিক চিন্তা চৰ্চাৰ যোগেদিহে সমাজখনক আজি অলপ সুস্থিৰ কৰিব পৰা যাব সমাজখন উদ্ধ কৰিব পৰা যাব গতিকে আমি বৰবিল নামঘৰে এটা সিদ্ধান্ত লৈছোঁ যে প্ৰতি তিনি মাহৰ মূৰে মূৰে বা চাৰি মাহৰ মূৰে মূৰে আধ্যাত্মিক অনুষ্ঠানবিলাক আয়োজন কৰিম আৰু এই আধ্যাত্মিক অনুষ্ঠানৰ যোগেদি আমাৰ সমাজখনক ড্ৰাগছ মদ ভাং কানিৰ